চ' ইয়াৰ পিছত নেক্সট এটা মই ইণ্টাৰেষ্টিং কুৱেশ্যন সুধিম যদি দুহেজাৰ চৌবিছ বৰ্ষত কোনোবা ষ্টুডেণ্টে অনলি বি ফাৰ্ম একজাম দি পেলাই চৰকাৰীভাৱে মেডিকেলত আছাম মেডিকেল কলেজত পঢ়িব বিচাৰে তাৰ বাবে চব কলেজত যদি কোনোবা ষ্টুডেণ্টে বি ফাৰ্ম ক'ৰ্চ কৰিব বিচাৰে তাৰ বাবে এণ্ট্ৰি কুৱালিফিকেশ্যন কি হয় আছাম মেডিকেল কলেজত বি ফাৰ্মত যদি কোনোবাই সোমাব খোজে মানে পৰীক্ষা দিব খোজে বৰ্ষত যদি কোনোবা ষ্টুডেণ্টে দিম বুলি ভাবিছা তোমালোকৰ কিমানমান কাট অফ যাব পাৰে কিমানমান মাৰ্ক পালে তোমালোকে চিট পাব পাৰা চৰকাৰীভাৱে সেইখিনিও জানিবলৈ চেষ্টা কৰিম গতিকে সেইখিনি সময়ত এতিয়া অকল ডিব্ৰুগড় ইউনিভাৰ্চিটিতে আছিল গভমেণ্ট হিচাপে কিন্তু এতিয়া মেডিকেল কলেজখনো হ'ল আৰু আগন্তুক এতিয়া গুৱাহাটী মেডিকেল কলেজতো খুলিব বুলি গম পাইছোঁ ত' তেতিয়াহ'লে ভাল হয় আৰু এতিয়াই কৈছোঁ ভিডিঅ'টোৰ আগলৈ আগবঢ়াৰ আগত যে জীৱনত তোমালোকে যিকোনো বস্তুৰে দাম খেলিব পাৰিবা মই ইণ্টাৰেষ্টিং বস্তু কৈছোঁ সকলো বস্তুৰে দাম খেলিব পাৰিবা কিন্তু কোনোদিন মেডিচিনৰ দোকানলৈ গৈ ফাৰ্মাচীলৈ গৈ তোমালোকে ডক্তৰৰ অর্থাৎ ঔষধৰ যিটো ভেলু থাকে তোমার ঔষধৰ যদি দাম থাকে কিবা এটা মাথাৰ বিহুৰ ঔষধ আনিব গৈছে দহ টাকা হলে দহ টকাই দিব লাগিব বহুখিনি স্টুডেন্টে সুধি থাকে যে দাদা আপোনালোকৰ যিটো কোর্স আছে কৰ্চটো ললে আমাৰ বিএসসি এছ চি বা নললেও আমি কি পাস কোয়ালিফাই কৰিব পাৰিম নেকি বা ললে কি হয় সো এই ক্ষেত্ৰত তুমি কি ভাবা আমাৰ যিটো ক্র্যাশ কোর্স আমি নতুনকৈ লঞ্চ কৰিছোঁ তোমার এই ক্ষেত্ৰত মতামত কি এজ এ বি আৰ বি ফাৰ্ম ষ্টুডেণ্ট তো সেইটো কথা আকৌ বি ফাৰ্মৰ যিটো এনট্ৰেঞ্চ এক্সাম সেইটো মই সেই বি এছ চি নাৰ্চিঙৰ দাদাই যি মই এম চি কিউ পাই কৰি থৈ দিছিলোঁ প্লাস আক বি ফার্মর কারণে দাদার যে ভিডিও আহিছিলে সেইখিনও মানে করেছিলাম আর মানে খুব বি মানে মোক আছিল মোক মানে কোর্স মানে মোক এটা সিট লাগে মানে মেডিকেল মেডিকেল লাইনত সময় মোক মানে মানে ড্রপ লব খোঁজা নাছিলো তো তেতিয়া মই দাদার এই মই লো আর যা খুব সিরিয়াস স্টুডেন্ট হয় দাদার লব পাৰে খু ভাল মই নিজেই মই ট্ৰাই কৰি পাইছোঁ আৰু নিজে মই দাদাৰ হেৰি মই ভিডিঅ' চাই বা এনেকুৱা এম চি কিউ ছ'লভ কৰিয়ে গৈছিলোঁ এক্সামলৈ আৰু নিজৰো এফৰ্টছ লাগিব তাৰ বাবে আৰু দাদাৰ কোৰ্চটো ল'ব পাৰে খুব ভাল হয় মই যিহেতু নিজৰ এক্সপেৰিয়েঞ্চৰ পৰাও কৈছোঁ যদি যিবিলাক ষ্টুডেণ্ট চিৰিয়াছ হয় তেওঁলোকে ক'ৰ্চটো ল'ব পাৰে আৰু মই উপকৃত হৈছোঁ বহুত দাদাৰ কোৰ্চটো লৈ পিনে সেইটোৱে ত' হেল্ল' আজি আমাৰ লগত এনেকুৱা এটা পাৰ্চন আছে যিটো পাৰ্চন বা যিজন ষ্টুডেণ্টে বৰ্তমান সময়ত আছাম মেডিকেল কলেজ অৰ্থাৎ এ এম চিত আজিৰ পৰা প্ৰায় দুই তিনিদিন আগত মই এটা ভিডিঅ' দিছিলোঁ বি এছ চি নাৰ্ছিং ষ্টুডেণ্ট এ এম চিৰ এজনী ষ্টুডেণ্টৰ লগত চ' আজি সেই আছাম মেডিকেল কলেজৰে বি ফাৰ্ম ক'ৰ্চ কৰি থকা এজন ষ্টুডেণ্টক তোমালোকৰ মাজলৈ আনিছোঁ চ' আজিৰে ভিডিঅ'টোৰ জৰিয়তে ইনডেপ ইনফৰ্মেশ্যন জানিবলৈ চেষ্টা কৰিম যে বি ফাম ক'ড হয় কেনেকুৱাকৈ হয় পঢ়োৱা বস্তুবিলাক কেনেকুৱা এক্সাম পেটাৰ্ণ কি কি হয় কি নহয় গোটেইখিনি চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা আৰু এই ভিডিঅ'টোত দুহেজাৰ চৌব্বিছ বৰ্ষত যদি কোনোবা ষ্টুডেণ্টে দিম বুলি ভাবিছা তোমালোকৰ কিমানমান কাট অফ যাব পাৰে কিমানমান মাৰ্ক পালে তোমালোকে চিট পাব পাৰা চৰকাৰীভাৱে দেখোন সেইখিনিও জানিব চেষ্টা কৰিম ছ' আজিৰ এই যিটো পডকাষ্ট আছে এই পডকাষ্টটোলৈ পোনপ্ৰথমতে তোমাক স্বাগতম জনাইছোঁ তুমি তোমাৰ ইণ্ট্ৰডাকশ্যনটো দি দিবা হয় নমস্কাৰ মোৰ নাম শ্ৰীজীয়া ঠাকুৰীয়া মোৰ ঘৰ গুৱাহাটী আৰু মই বৰ্তমান ডিব্ৰুগড় আছাম মেডিকেল কলেজত বি ফাৰ্মৰ বি ফাৰ্মত পঢ়ি আছোঁ হয় ত' যিজন ষ্টুডেণ্টৰ বি ফাৰ্মিকেল ডি ফাৰ্ম আছে আৰু ডি ফাৰ্মো অতি সোনকালে আনিম যাতে ডাউটবিলাক চ' ইয়াৰ পিছত কি কৰিব পাৰি আৰু বিচৰ কেনেকুৱা আৰু ফিউচাৰততো আপুনি বহুত অপশ্যন পাব যেনেকৈ আপোনাৰ কম্পেনীত মেডিচিন য'ত বনাই কম্পেনীটো পাব আপুনি টিচাৰ হিচাপেও কাম কৰিব পাৰিব প্ৰফেচাৰ লাইনতো যাব পাৰিব তো বি ফাৰ্ম কৰাৰ পিছত স্ক'প মানে ঢেৰ স্ক'প থাকে সেইটো আমি এতিয়া নিজে পঢ়ি আছোঁ আমি গম পাম আমি গম পাইহে আছোঁ কেনেকুৱা ধৰণৰ স্ক'প পাম আমি অকল মেডিচিনৰ লগতে যে ৰিলেটেবল এনেকুৱা নহয় বি ফাৰ্ম কৰাৰ পিছত বিভিন্ন ধৰণৰ স্ক'প পোৱা যায় ত' বহুতে ভাবে যে বি ফাৰ্ম কৰি অনলি ফেক্টৰীতে কাম কৰিব পাৰি তেনেকুৱা নহয় বি ফাৰ্মত বহুত বেছি স্ক'প আছে ফাৰ্মা ইণ্ডাষ্ট্ৰিটো বহুত ডাঙৰ হয় চ' ইয়াৰ পিছত নেক্সট আহিব যে অসমততো বিভিন্ন ধৰণৰ কোৰ্চ আছে আৰু হয়তো তুমিও বিভিন্ন এক্সামিনেশ্যন দিছিলা বা সেনেকুৱা ধৰণে চ' বি ফাম ক'ৰ্চটো তুমি কিয় চুজ কৰিলা তোমাৰ সন্মুখততো মাল্টিপল অপশ্যন আছিল লাইক বহুত অপশ্যন আছিল অসমত বৰ্তমান সময়ত পাঁচটাতকৈ বেছি এক্সাম হয় এই বছৰটোত বা প্ৰত্যেক বছৰে আৰু পাঁচটাতকৈ বেছি বছৰ পাঁচটাতকৈ বেছি কৰ্চৰ ভিতৰত অলমষ্ট ত্ৰিছটামান ফিগাৰ মই নিজেও বহুত এক্সাম দিছিলো লাষ্ট ইয়াৰ বি এছ চি নাৰ্ছিং পেৰামেডিকেল বহুত ধৰণৰ দিছিলোঁ এক্সাম বিলাক কিন্তু বি ফাৰ্মটো মোৰ কাৰণে স্পেচিয়েল এই কাৰণেই আছিলে মোৰ মই নিজে জনা নাছিলো একচুৱেলি বি ফাৰ্ম মানে কি মই জনাই নাছিলোঁ কিন্তু যেতিয়া মই একজামত মানে যেতিয়া মই এইচ এছ হৈ গ'ল তেতিয়া চবে মোক এটাই কথা কৈছিলে মেডিকেল লাইনত যোৱাৰ আগতে যে বিভিন্ন ধৰণৰ লাইন আছে আমি পাম যেনেকুৱা বি এছ চি নাৰ্ছিং হওক এনেকুৱা আজিকালি এইটো এভেইলেবল হৈ গৈছে বি এছ চি নাৰ্ছিংটো মানে খুব এভেইলেবল হৈ গৈছে আজিকালি যিটো আমাৰ কিন্তু বি ফাৰ্মটো কি হয় খুব কমেই মানে মানে নাজানেই বি ফাৰ্ম কৰ্চটো কিন্তু যেতিয়া এইটো বস্তুৰ ওপৰত সোমাই যোৱা যাব যে বি ফাৰ্ম কি হয় আৰু বৰ্তমান আমাৰ অসমত বুলি নহয় ভাৰতত বি ফাৰ্মৰ ইমান ডিমাণ্ড হৈছে আমি যেতিয়া সোমাই গৈছোঁ এইটো বস্তুৰ ভিতৰত তাৰপিছতহে আমি গম পাইছোঁ মানে ইয়াৰ ডিমাণ্ডটো কিমান এতিয়া বেছি আহি পৰিছে আৰু চাওক এজন ডক্টৰে কেতিয়াও বি ফাৰ্ম বা ফাৰ্ম ডি ফাৰ্ম মই অকল বি ফাৰ্ম বুলিয়ে কোৱা নাই ফাৰ্মা ষ্টুডেণ্টৰ অবিহনে কেতিয়াও ডক্তৰে মানে মেডিচিন কেতিয়াও প্ৰেছক্ৰাইব কৰিবই নোৱাৰিব পেচেণ্টক তো সেইটো বস্তু যিটো মোক ঘৰৰ পৰা বুজাইছিলে আমাৰ ঘৰৰ বহুত আছে ৰিলেটিভ যিয়ে বি ফাৰ্ম কৰি পিনে বেংগালোৰ বা বহুত জেগাত যাই পিনে চাকৰি কৰি আছে বৰ্তমান গতিকে তেওঁলোকেও মোক এডভাইজ কৰিছিলে এনেকুৱা এনেকুৱা কৰিব পাৰা যাতে সেইখিনি সময়ত এতিয়া অকল ডিব্ৰুগড় ইউনিভাৰ্চিটিতে আছিল গভমেণ্ট হিচাপে কিন্তু এতিয়া মেডিকেল কলেজখনো হ'ল আৰু আগন্তুক এতিয়া গুৱাহাটী মেডিকেল কলেজতো খুলিব বুলি গম পাইছোঁ ত' তেতিয়াহ'লে ভাল হয় আৰু তেতিয়া অলপ বেছি ষ্টুডেণ্টবিলাকে অপশ্যন পাব হয় তেতিয়া অপশ্যন বেছিকৈ পাব কাৰণ এইবাৰ আমাৰ ইয়াতে আছাম মেডিকেল কলেজত মাত্ৰ ত্ৰিছটা চিটহে আছিলে তেতিয়াহ'লে চিটৰ সংখ্যা বাঢ়ি যাব আৰু বি ফাৰ্ম কৰা ষ্টুডেণ্টো মানে তেতিয়া ডিমাণ্ডটো গম পাব ষ্টুডেণ্টে আগলৈকে নাছিল কাৰণে গম পোৱা নাছিলে বি ফাৰ্ম কি বস্তু এতিয়া যিহেতু বেছিকৈ হৈ যাব তেতিয়া ষ্টুডেণ্টবিলাকে ভালকৈ গম পাব মানে এইটো কেনেকুৱা মানে হয় আৰু বি ফাৰ্ম কৰ্চটো আৰু বিভান মই এটা বস্তু এতিয়াই কৈছোঁ ভিডিঅ'টোৰ আগলৈ আগবঢ়াৰ আগত যে জীৱনত তোমালোকে যিকোনো বস্তুৰে দাম খেলিব পাৰিবা মই ইণ্টাৰেষ্টিং বস্তু কৈছোঁ সকলো বস্তুৰে দাম খেলিব পাৰিবা কিন্তু কোনোদিন মেডিচিনৰ দোকানলৈ গৈ ফাৰ্মাচীলৈ গৈ তোমালোকে ডক্তৰৰ অৰ্থাৎ ঔষধৰ যিটো ভেলু থাকে তোমাৰ ঔষধৰ যদি দাম থাকে কিবা এটা মাথাৰ বিহুৰ ঔষধ আনিব গৈছে দহ টকা হ'লে দহ টকাই দিব লাগিব সেইটো কোনোদিন নকমে চ' ফাৰ্মাচী এটা এনেকুৱা ছেক্টৰ যিটো চেক্টৰত যদি কোনোবাই মানে এণ্ট্ৰি কৰিব পাৰিছা মই হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট কৈছোঁ ফিউচাৰত কিবা নহয় কিবা এটা তোমালোকৰ হ'বই কিন্তু ভালদৰে পঢ়িব লাগিব কাৰণ অলপ আগতে তোমাক আমি এই ভিডিঅ'টো যাৰ লগত বনাই আছোঁ তেওঁ নিজে ক'লে যে ত্ৰিছটা চিট আছে আৰু কম্পিটিশ্যন বহুত বেছি যিমানবিলাক ষ্টুডেণ্টে এক্সাম দিব তেওঁলোকে আই থিংক গমেই পাব কম্পিটিশ্যন কিমান বেছি হয় কাৰণ প্ৰাইভেটত কৰিবলৈ গ'লেতো ক'ৰ্চটো আই থিংক তোমালোকৰ বাৰ লাখ টকা ইমান মিনিমাম যায় দহ বাৰ লাখ টকা মিনিমাম যায় চাৰি বছৰত চ' সেই হিচাপেতো প্ৰা গভাৰ্মেণ্টত ভালেই হয় ছ' ইয়াৰ পিছত নেক্সট মই কুৱেশ্যন এটা সুধিম যে বি ফাম ক'ৰ্ছ যদি কোনোবা অসমত চৰকাৰীভাৱে কৰিব বিচাৰে বৰ্তমান সময়ততো আই থিংক মই যিমান দূৰ জানো দুখন কলেজতে বা দুটা ঠাইতে আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু ছেকেণ্ডলি আমাৰ আছাম মেডিকেল কলেজ এ এম চি চ' এই দুটাৰ ভিতৰত মই আছাম মেডিকেল কলেজৰ কথা পাতিম আজি নেক্সট কেতিয়াবা আমি ডি ফামৰ কথা পাতিম আছাম মেডিকেল কলেজত যদি কোনোবা ষ্টুডেণ্টে বি ফাম ক'ৰ্চ কৰিব বিচাৰে তাৰ বাবে এণ্ট্ৰি কোৱালিফিকেশ্যন কি হয় আছাম মেডি মেডিকেল কলেজত বি ফাৰ্মত যদি কোনোবাই সোমাব খোজে মানে পৰীক্ষা দিব খোজে তেন্তে ফিফটি পাৰ এইচ এছত মাৰ্ক আপোনাৰ ফিফটি পাৰ্চেণ্টৰ ওপৰ লাগিব তাৰপিছত একজামটো চি ডাবল ই হয় চি ডাবল ই থ্ৰ' দিয়ে মই দিছিলোঁ চি ডাবল ই দিব লাগিব আৰু এটা খুব ইম্পৰ্টেণ্ট কথা আমি ন'টিচ কৰিছিলোঁ যেতিয়া আমি আছাম মেডিকেল কলেজত যেতিয়া মানে গৈছিলোঁ আমি এডমিশ্যনৰ কাৰণে বহুত ষ্টুডেণ্টে চিলেক্ট হৈছিলে চি ডাব্লিউ এক্সামত কিন্তু তেওঁলোকৰ গ্ৰেছ মাৰ্ক লাগিছিলে গ্ৰেছ মাৰ্ক লগা কাৰণে যিকেইটা ষ্টুডেণ্টৰ গ্ৰেছ মাৰ্ক লাগিছিলে বি ফাৰ্মত সেই গ্ৰেছ মাৰ্ক লগা ষ্টুডেণ্ট কেইটাক মানে তেওঁলোকক মানে কুৱালিফাই নকৰিলে ছাৰহঁতে মানে তাতে যিবিলাক চাই আছিলে এডমিশ্যনৰ কাৰণে তেওঁলোকৰ যেতিয়া মাৰ্কশ্বিটখন চাইছে এইচ এছৰ যিবিলাকৰ গ্ৰেছ মাৰ্ক লাগিছে তেওঁলোকক কিন্তু কোৱালিফাই নকৰিলে এডমিশ্যন ল'বই নিলে তেওঁলোকক আকৌ তাৰ বাবে আমাৰ ছেকেণ্ড কাউঞ্চিলিং হৈছিলে হয় ছেকেণ্ড কাউঞ্চিলিং হৈছিলে ত' গ্ৰেছ মাৰ্ক লগাব বহুত মানে আমি নিজেই ভাবিছিলোঁ গ্ৰেছ মাৰ্ক লগা ষ্টুডেণ্টৰ সংখ্যা বেছি আছিলে ত' তেওঁলোকক ছাৰহঁতে মানে এইটো নিদিলে কোৱালিফাই নকৰিলে ত' মানে গ্ৰেছ মাৰ্ক লাগিব নালাগিব আৰু ফিফটি পাৰ্চেণ্টৰ ওপৰত লাগিব আৰু চি ডাব্লিউ ই এক্সাম দিব লাগিব সেইটোৱে তো এই ক্ষেত্ৰত তোমালোকক মানে অলপ আগতে আমি এটা ৱৰ্ড ইউজ কৰিলোঁ চি ডাবল ই চ' এই চি ডাবুল ইটো কিন্তু বেলেগ হয় মানে অসমত ট'টেল পাঁচটা চি ডাব্লি হয় তাৰে ভিতৰত এটা থাকে চি ডাব্লিউ ফৰ ইঞ্জিনিয়াৰিং এটা থাকে চি ডাব্লিউ বি এছ চি নাৰ্ছিং এটা থাকে বি এছ চি মেডিকেল টেকন'লজি এটা থাকে পেৰামেডিকেল আৰু এটা থাকে ডি ফাম এণ্ড বি ফাৰ্ম পাঁচটা চি ডাব্লিউ হয় সেই পাঁচটাৰ ভিতৰত মই তোমালোকক আজি আমি ডিছকাছ কৰি আছোঁ আছাম চি ডাব্লি ফৰ ডি ফাম এণ্ড বি ফাৰ্ম ডি ফাৰ্ম আৰু বি ফাৰ্মৰ বাবে ছিংগল এটাই এক্সাম হয়

চ' ইয়াৰ পিছত নেক্সট মই সুধিম যে আমাৰ যিটো বহুখিনি ষ্টুডেণ্টে সুধি থাকে যে দাদা আপোনালোকৰ যিটো ক'ৰ্চ আছে ক'ৰ্চটো ল'লে আমাৰ বি এছ চি বা নল'লেও আমি কি পা কোৱালিফাই কৰিব পাৰিম নেকি বা ল'লে কি হয় চ' এই ক্ষেত্ৰত তুমি কি পাবা আমাৰ যিটো ক্ৰেছ ক'ৰ্চ আমি নতুনকৈ লঞ্চ কৰিছোঁ তোমাৰ এই ক্ষেত্ৰত মতামত কি এজ এ বি এছ চি নাৰ্ছিং গভাৰ্মেণ্ট বি এছ চি নাৰ্ছিং ছৰি গভাৰ্মেণ্ট বি ফাম ষ্টুডেণ্ট হয় যোৱাবাৰ যেতিয়া মই মই যোৱাবাৰ দুটা এণ্ট্ৰেন্স এক্সাম দিছিলোঁ বি এছ চি নাৰ্ছিং আৰু এয়া বি ফাৰ্ম তো মই দাদাৰ লগত খুব কণ্টেক্ট আছিলোঁ মানে খুব ঘনে ঘনে কণ্টেক্ট কৰি আছিলোঁ দাদাৰ লগত দাদাৰ যিবিলাক মানে ভিডিঅ' আছিলে শ্বৰ্ট কুৱেশ্যন এম চি কিউ টাইপ আছিলে সেইখিনি তেতিয়া তেতিয়া মই খুব চাই থাকোঁ বি এছ চি নাৰ্ছিঙৰ এক্সামত মানে মই অকল সেই ভিডিঅ' চাই মানে মই কোৱালিফাই কৰিছিলোঁ কিন্তু তেতিয়া মোৰ অলপমান পাৰ্চনেল প্ৰব্লেম আছিলে মই এক্সামটোত মানে মই বহিলেও ভাল কৰিব নোৱাৰিলোঁ ত' সেইটো কথা আকৌ বি ফাৰ্মৰ যিটো এণ্ট্ৰেন্স এক্সাম সেইটো মই সেই বি এছ চি নাৰ্ছিঙৰ দাদাৰ যি মই এম চি কিউ ট্ৰাই কৰি থৈ দিছিলোঁ প্লাছ আকৌ বি ফাৰ্মৰ কাৰণেও দাদাৰ যিখিনি ভিডিঅ' আহিছিলে সেইখিনিও মই কৰিছিলোঁ আৰু মই খুব বি মানে মোক এনেকুৱা আছিলে মোক মানে কোৰ্চটো মানে মোক এটা চিট লাগেই মানে মেডিকেল মেডিকেল লাইনত তেতিয়া সেইখিনি সময়ত মোক মানে মই ড্ৰপ ল'ব খোজা নাছিলোঁ ত' তেতিয়া মই দাদাৰ এই ক'ৰ্চটো মই লৈছিলোঁ আৰু যিবিলাক খুব ছিৰিয়াছ ষ্টুডেণ্ট হয় তেওঁলোকে দাদাৰ কোৰ্চটো ল'ব পাৰে খুব ভাল মই নিজে মই ট্ৰাই কৰি পাইছোঁ আৰু নিজে মই দাদাৰ হেৰি মই ভিডিঅ' চাইয়ে বা এনেকুৱা এম চি কিউ ছ'লভ কৰিয়ে গৈছিলোঁ এক্সামলৈ আৰু নিজৰো এফৰ্টছ লাগিব তাৰ বাবে আৰু দাদাৰ কোৰ্চটো ল'ব পাৰে খুব ভাল হয় মই যিহেতু নিজৰ এক্সপিৰিয়েঞ্চৰ পৰাও কৈছোঁ যদি যিবিলাক ষ্টুডেণ্ট ছিৰিয়াছ হয় তেওঁলোকে কৰ্চটো ল'ব পাৰে আৰু মই উপকৃত হৈছোঁ বহুত দাদাৰ ক'ৰ্চটো লৈ পিনে সেইটোৱে ত' এই ক্ষেত্ৰত বহুতে সুধি থাকা যে দাদা আপোনাৰ ক'ৰ্চটো কি হয় কি নহয় চ' মই কওঁ আমাৰ কোৰ্চটোত মই মানে এতিয়া বৰ্তমান সময়ত নপৰাওঁ যিমানবিলাক মানুহ আমাৰ এক্সপেৰিয়েঞ্চ আছে আৰু মই এটা বস্তু এই ভিডিঅ'টোৰ জৰিয়তে কওঁ তোমালোকে এটা বস্তু মনত ৰাখিবা তোমাক সকলোৰে ক্ষেত্ৰত কৈছোঁ তোমালোকে যদিও ক'ৰবাৰ পৰা ক'ৰবালৈ যাবলৈ ইচ্ছা কৰিছা ফৰ একজাম্পল কোনোবা ষ্টুডেণ্টে শিৱসাগৰৰ পৰা গুৱাহাটীলৈ আহিব ইচ্ছা কৰিছা চ' তেনেকুৱা ক্ষেত্ৰত তোমালোকে কাক সুধিবা যোনে শিৱসাগৰৰ পৰা গুৱাহাটীলৈ যাই পাইছে তেওঁক সুধিব লাগিব নজনা মানুহক সুধি লাভ নাই সো সেম বস্তু তো তোমাদের পৰীক্ষাটো ইমপ্লিমেন্ট হয় কোৱালিফাই কৰিছে তেওঁলোকৰ করেছে কোয়ালিফাই করেছে বস্তুখিনা যুনে কৰা করা তেওঁলোকে বিশ্বাস করো কারণ বহুখিন এুডেন্ট থাকে যেুডেটে লাইক মানে কালিফাই করা হয় ভাল হাইলি কোৱালিফাই কিন্তু এই এক্সামট একটা এক্সপিএস নাই সো তেওঁলোকক সুদি থাকি একো লাভ নাই আমার এই ক্রেস কোর্সটির ভিতর যদি স্টুডেন্টে তেওঁলোকে নিজে ভিটেবল এক্সামিনেশন ক্র্যাক করে থাকে

আচ্ছা আচ্ছা ত' লাষ্ট ইয়াৰ তেওঁ মেগাজিন চেক্ৰেটাৰী মানে যিটো ভোটিং হয় সেই ভটিঙত জয়যুক্ত হৈছিল চ' ভালেই লাগিল ইমান এটা মানে তোমালোকৰ যদি ইনফিউচন চল্ভ কৰি ল'ব পাৰিবা চ' হয় ইয়াৰ পিছত যিহেতু অসমত বা আছাম মেডিকেল কলেজত চ' এই ক্ষেত্ৰত তোমাক আমাৰ আছাম মেডিকেল কলেজত কিবা বি এছ চি নাৰ্ছিঙৰ ষ্টুডেণ্টবিলাকৰ বাবে যেনেকৈ হোষ্টেলৰ ফেচিলিটি আছে আমাৰ বিফাম ষ্টুডেণ্টবিলাকৰ বাবে কিবা হোষ্টেলৰ ফেচিলিটি আছে নেকি বহুতে সুধি থাকে বা জানিব বিচাৰে সেইবাবে মই তোমাক এইটো কুৱেশ্যনে এড কৰি দিলোঁ হয় যিহেতু আমি বি ফাৰ্মৰ ফাৰ্ষ্ট বেটছ গতিকে আমি যিখিনি একচুৱেলি ফেচিলিটি পাব লাগিছিলে সেইখিনি এতিয়ালৈকে পোৱা নাই হোষ্টেলৰ কথা ক'বলৈ গ'লে হোষ্টেলত আমাৰ বইজখিনিৰ কাৰণে হোষ্টেল এলাও হৈছে আৰু গাৰ্লছখিনিৰ কাৰণে এতিয়াও হোষ্টেল এলাও হোৱা নাই বনাই আছে বুলি শুনিব পাৰিছোঁ এইটো কিমান দূৰ সঁচা এইটো গম নাপাওঁ আমাক হোষ্টেল একচুৱেলি বহুত মানে ইম্পৰ্টেণ্ট হৈ আছে বৰ্তমান আমি কৈয়ো আছো আৰু ছাৰহঁতে ইয়াৰ ওপৰত কাম কৰি আছে বুলি কৈছে আৰু কৈছে তেওঁলোকে আমাক বুজাই যে প্ৰথম বেটছ যিহেতু আৰু আমাক ছাৰহঁতে জনাব দিয়া মতে খুব মানে জল্ডি মানে বি ফাৰ্ম কৰ্চটো মানে যোৱা বছৰ মানে ল'ৰা দুপৰাকৈ খোলা গ'ল গতিকে ইমান তেওঁলোকে সময় নাপালে চ' এই ক্ষেত্ৰত মই ভাবোঁ ঠিকেই আছে আৰু ভি ফাৰ্ম ক'ৰ্চটো যিহেতু প্ৰথমবাৰ আহিছে চ' মে বি কাৰণ যোৱাবাৰ যেতিয়া বি ফাৰ্ম কোৰ্চটো লঞ্চ কৰিছিল মই যিমান দূৰ গম পাইছিলোঁ প্ৰথমে খোলা কথা আছিল জি এম চিত বাট জি এম চিত নিদি তাৰে পিছত দিলে আছাম মেডিকেল কলেজত ছ' মই ভাবোঁ এইবাৰ অলপমান ইম্প্ৰুভ কৰিব আৰু যদি কোনোবাই দুহেজাৰ চৌব্বিছত চিট পোৱা এই ক্ষেত্ৰত মই আৰু এটা বস্তু কওঁ তোমালোকে কিন্তু হোষ্টেল পোৱাৰ আশা নকৰিবা কাৰণ প্ৰথমে ফাৰ্ষ্ট বেডছ শেষেই দিব হয়তো এই বস্তুটো হ'ব পাৰে যে প্ৰথম বেটচৰবিলাককে দিয়ে তাৰে পিছতে নেক্সট বেটছক দিয়া যায় মই যিমান দূৰ জানো এই ক্ষেত্ৰত চ' ইয়াৰ পিছত নেক্সট আৰু যিহেতু এইটো ফাৰ্ষ্ট বেটছ হয় চ' ইয়াতে লাইব্ৰেৰী ফেচিলিটি পাতি আছেনে নাই হয় হয় চ' ইয়াৰ পিছত নেক্সট দিম দুহেজাৰ চৌব্বিছ বৰ্ষত বি ফাৰ্ম ক'ৰ্ছৰ বাবে মই অনলি বি ফাৰ্ম সুধিছোঁ ছ' বি ফাৰ্ম ক'ৰ্ছৰ বাবে কিমানমান কাট অফ যাব পাৰে এক্সপেক্টেড কাট অফ

আৰু এইবাৰো ঠিক তেনেকুৱাই যাব আৰু এইটো আপোনাৰ চিটৰ ওপৰত কিমান আমাৰ এইবাৰ বৃদ্ধি কৰিব বুলি শুনিছোঁ থাৰ্টিৰ পৰা চিট অলপমান ইনক্ৰিজ হ'ব বুলি শুনিছোঁ যদি হয় তেন্তে কাট অফটো কম হ'ব এই বছৰৰ তুলনাত গতিকে সেইটো এনেকৈ ক'ব পৰা নাযাব তথাপিও জেনেৰেলৰ কাৰণে চেভেনটি ফাইভ আৰু অ' বি চিৰ কাৰণে ছিক্সটি টু ধৰি লোৱা নাথাকিবা মই এইটো বস্তু নিজে কওঁ কাৰণ বস্তুৰা দেন তোমালোকে ভাবিব পাৰা যে মই গভাৰ্মেণ্টত বি ফাম ক'ৰ্চ কৰিব পাৰিম ছ' ইয়াৰ পিছত নেক্সটটো দিম ফি ষ্ট্ৰাকচাৰ কেনেকুৱা যিহেতু আমাৰ প্ৰাইভেটত ফি ষ্ট্ৰাকচাৰটো বহুত বেছি হয় বা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰতো বি ফাম কৰিলে অলপ বেছি ফিজ যায় কম্পে মানে বেছি ফিজ হয় প্ৰায় প্ৰাইভেটৰ আশে পাশে ৰাখে ফিজ কিমান হয় ইয়াতে এডমিশ্যনৰ টাইমতে আপোনাৰ লোৱা হয় নাইণ্টিন থাউজেণ্ড লোৱা হয় এডমিশ্যনৰ টাইমত আৰু যিহেতু আমাৰ হোষ্টেল নাই তো হোষ্টেল ফিটো হোষ্টেল ফি লাইব্ৰেৰী ফি তাৰপিছত ট্ৰেন্সপৰ্টেশ্যনৰ ফি চব এডমিশ্যনৰ ফিতে ইনক্লুড হৈ থাকে গতিকে হোষ্টেল যিহেতু নাই আমাৰ হোষ্টেল ফি লোৱা নাছিলে আৰু বেলেগ আৰু বেলেগ আমাৰ ফি আমাৰ পৰা লোৱা নাই ত' নাইণ্টিন থাউজেনৰ আণ্ডাৰত আপোনাৰ হৈ যায় আশে পাশে হ'লে হয় ট্ৰটেশ্যনৰ অকল হোষ্টেলৰ খিনিয়ে ট্ৰান্সপৰ্টেশ্যনৰ ব্যৱস্থা পায় সেইটো নহয় আমি ভিজিত আছো আমিও পাওঁ মানে সেয়েৰে ফি দিব লাগে আচ্ছা সো ইার পিছত নেক্সট মানে একটা ইন্টারেসিং কোশন হুধি যদি কোনো স্টুডেন্টে বা তোমার এখানে কোমবা ধরু ভাইটি বা ভন্টি আছে যোনে মানে তুমি জেনুইনলি বিচারা যে ভি ফার কোর্সটা পাওক আসাম মেডিকেল কলেজত তাক তুমি কি গাইড করা যে তুমি ফার্স্টলি লাইক ফিজিক্স চা কমেষ্ট্রি চা বায়োলজি চা নিউমেরিক্যাল চা তারপর ইন অর্গেনিক চাওয়া অর্গ্যানিক চাওয়া তুমি কোনখিনে ভাবা বা ফিজিক্স বা কমেস্ট্রির কোনেক টাইপের কোশন আহে ভাবা তুমি যে অৰ্গেনিক ইনঅৰ্গেনিক হয় মই প্ৰথমতে বায়'লজিখন ইলেভেন আৰু টুৱেলভৰ মানে কমপ্লিট চাবলৈ দিম বায়'লজিখনৰ পৰা ইলেভেনৰ বেছি কুৱেশ্যন আহে মই জনাত এইবাৰৰ পৰীক্ষাৰ বেপাৰ মতে ইলেভেনৰ কুৱেশ্যন আমাৰ বেছিকৈ আহিছিলে টুৱেলভৰ তুলনাত ত' ইলেভেনৰ বায়'লজীখন পূৰা চাব লাগিব তাৰপিছত নিউমাৰিকেল আমাৰ কম আহিছিলে কেমেষ্ট্ৰি এক্সামত জেনেৰেলী যিবিলাক কুৱেশ্যন থাকে তেনেকুৱা কুৱেশ্যন আহিছে নিউমাৰিকেল খুব এটা দুটা আছিলে আৰু ইনঅৰ্গেনিক পাৰ্ট পাৰ্টৰ পৰাহে বেছি আহিছে অৰ্গেনিক পাৰ্টটো খুব কমেই আহিছে আৰু আপোনাৰ তেনে আৰু ফিজিক্সৰ নিউমেৰিকেল চাব লাগিব ফিজিক্সৰ নিউমাৰিকেল আহিছে আৰু ইংলিছ পেপাৰখনতো বহুত ইজি হয় বহুত ইজি হয় সেইখিনি নৰ্মেলি গ্ৰামাৰ যিখিনি জানিলেই হ'ব ইংলিছৰ পেপাৰটো ইজি হয় বাকী চাব লগা থাকিলে বায়'লজিখন খুব ভালকৈ চাব লাগিব কাৰণ বহুত ভিতৰৰ কুৱেশ্যন আহে আৰু এইবাৰ পেপাৰ টাফ আহিছিলে আমাৰ বাৰত কিন্তু এইবাৰ ইজি হ'ব লাগে যিহেতু এভেইলেবল হৈ গৈছে এইটো বহুতখিনি আপোনাৰ জি এম চি এইচটো খুলিব বুলি শুনিছোঁ তেতিয়া পৰীক্ষাটো অলপ ইজি হ'ব লাগে কম্পিটিশ্যনটো মানে কি বহুত হাই হ'ব মোৰ জনা মতে ত' এইবাৰ বহুত ষ্টুডেণ্টে এপ্লাইও কৰিব গতিকে ভালকৈ পঢ়ক আৰু বায়'লজিটো চাব লাগিব ফাৰ্ষ্টলি তাৰপিছত কেমেষ্ট্ৰীক বেছি গুৰুত্ব দিব লাগিব ফিজিক্সখনত বেছিক ফিজিক্স ইজি আহে হাই ষ্টান মই কেমেষ্ট্ৰি আৰু বায়'লজিখন পেপাৰখনেই পাইছিলোঁ আৰু আপুনি যদি বি ফাৰ্মৰ কাৰণে আৰু এটা ভাল হয় কি আপুনি যদি মেথছ লৈছে বায়'লজিখন যদি লোৱা নাই বা বায়'লজি আপুনি বেয়া পায় তেন্তে মেথছৰ পেপাৰৰ অপশ্যন থাকে তো আপুনি বায়'লজিখন এমিট কৰি পিনে অমিট কৰি পিনে আপুনি মেথছৰ পেপাৰখন চুজ কৰিব পাৰে তেনেকুৱা তো এই ক্ষেত্ৰত মই ইয়াতে এটা সৰু বস্তু এড কৰি দিওঁ বহুখিনি এনেকুৱা ষ্টুডেণ্ট থাকে মই ইয়াৰ আগতে ভিডিঅ'টো আৰম্ভণিতে কৈছিলোঁ যে আমাৰ যিটো ক্ৰেছ কৰ্চ আছে সেইটো থ্ৰী হাণ্ড্ৰেড কেণ্ডিডেটে অলৰেডি এনৰলমেণ্ট কৰিছে চ' এই ক্ষেত্ৰত মই এটা বস্তু কওঁ যে মানে কেনেকুৱা হয় এতিয়া আমাৰ যিখন ক্লাছৰ শ্বিডিউল আছে বা ৰুটিন আছে সেই ৰুটিনখন আমি এনেকুৱাকৈ বনাইছোঁ যাতে ইংলিছৰ ক্লাছ উইকত এদিন বা সপ্তাহত এদিন বা দুসপ্তাহৰ মাজত এদিন থাকে ত' তেতিয়া বহুখিনি ষ্টুডেণ্ট আমাক কুৱেশ্যন উঠে যে দাদা আপোনালোকে ইংলিছৰ ক্লাছটো দুদিন কিয় দিয়া নাই এদিন কিয় দিছে তো এই ক্ষেত্ৰত মই এই ভিডিঅ'টোতে অপেনলি কৈ দিওঁ তোমালোকে ইংলিছখনত যিমানবিলাক ষ্টুডেণ্টে ফ'কাছ কৰি আছা তোমালোকৰ মানে ৰেংক হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট তলত যাব যোনে বায়'লজিখনত ফ'কাছ কৰিছে তেওঁৰ ৰেংক কিন্তু ওপৰত যাব কাৰণ চাবা এখন আমাৰ নটিফিকেশ্যন আহে শ্ৰীমত শংকৰদেৱ ইউনিভাৰ্চিটি এণ্ড হেল্থ ছাইন্সৰ পৰা সেই ন'টিছখনত ক্লিয়াৰলি লিখা থাকে যদি দুজন বা তাতকৈ বেছি ষ্টুডেণ্টে যিহেতু কম্পিটিশ্যন বহুত বেছি বহুকেইটা ষ্টুডেণ্টে এপ্লাই কৰে চ' আমাৰ কি হয় মানে মেক্সিমাম ষ্টুডেণ্টৰে মাৰ্ক ছেম থাকে নাইণ্টি নাইণ্টি যদি ফৰ এক্সাম্পল ধৰি লোৱা মই বা তোমালোকে নাইণ্টি তোমালোকৰ মাজত কোনোবা দুজন ষ্টুডেণ্টে নাইণ্টি পাইছা সেই নাইণ্টি পোৱা দুজনৰ ভিতৰত বায়'লজিত কোনে বেছি মাৰ্ক পাইছে অভাৰ অল মাৰ্কটো তোমালোকৰ ইয়াতে সিমান এটা মেটাৰ নকৰে মেটাৰ কৰে ছাবজেক্ট ৱাইজ মাৰ্ক যোনে বায়'লজিত বেছি মাৰ্ক পাইছে তেওঁ ৰেংক ওপৰত যাব আৰু ৰেংক ওপৰত যাব মানে তেওঁ চিটটো পাব তো বস্তুটো সেনেকুৱা বহুতে আমাক সোধে যে দাদা আপোনালোকে ইংলিছৰ ক্লাছ উইকত এদিন বা মাহত দুদিন তিনিদিন কিয় দিছে আপোনালোকেতো দুদিন কিয় দিয়া নাই ছ' মই এই ক্ষেত্ৰত সকলোৰে ডাউটটো ইয়াতে ছ'লভ কৰি দিলোঁ ইংলিছৰ ক্লাছটো এটা হ'লে চাফিচিয়েণ্ট জাষ্ট ফিজিক্স কেমেষ্ট্ৰি বায়'জি এইবিলাক হৈ থাকিলে তোমালোকৰ একোছো নাই যিমানবিলাক ষ্টুডেণ্টে এতিয়ালৈ এনৰল কৰা নাই মেক্সত এনৰল কৰি ল'লে লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া ৰাখিব ছ' ইয়াৰ পিছত নেক্সট মই সুধিম বি ফাম ক'ৰ্চ কৰাৰ লগে লগে লগত বা একেলগে নীটৰ বাবে প্ৰিপেৰেশ্যন কৰিব পাৰি দেই দৰাচলতে কি হৈছে আমি ভিডিঅ'টো যেতিয়া বনাই আছোঁ প্ৰায় আজিৰ পৰা এদিন বা দুদিন আগত আমাৰ এইচ এছ এক্সামিনেশ্যন হৈ গ'ল দুহেজাৰ চৌব্বিছ বৰ্ষত আৰু তাৰে বহুতে ষ্টুডেণ্টে বৰপেটা ডিষ্ট্ৰিক্ট তিনিচুকীয়া ডিষ্ট্ৰিক্ট লগতে ধেমাজি আৰু আমাৰ বিভিন্ন ঠাইৰ পৰা আমাক মেছেজ দিছে বা আমাৰ টিম মেম্বাৰবিলাকে কৈছে যে দাদা মানে কেনেকুৱা হয় ষ্টুডেণ্টবিলাকে নীটৰ বাবে প্ৰিপেৰেশ্যন কৰিব বিচাৰি আছে

এড কৰি দিওঁ বহুত ষ্টুডেণ্টে সুধি থাকে যে দাদা বি এছ চি নাৰ্ছিং মই কৰিম বি এছ চি নাৰ্ছিঙৰ লগে লগে প্ৰিপেৰেচন কৰিম তো এই ক্ষেত্ৰত মই তোমালোকক এটা ডাৰ্ক ৰিয়েলিটি কওঁ জেনুৱাও তোমালোকক নকয় তোমালোকে যেতিয়া বি এছ চি নাৰ্ছিঙত এডমিশ্যন ল'বা ডে' ওৱান মানে জইন এডমিশ্যন লোৱাৰ দিনাৰ পৰা বা এডমিশ্যন লোৱাৰ এসপ্তাহ দুসপ্তাহ এমাহ পিছৰ পৰা তোমালোকক ডিউটিত দিব হয় তো ডিউটিৰ সময়ত তোমালোকে পঢ়িব নোৱাৰিবা আজিৰ পৰা তিনি চাৰিদিন আগত মই আছাম মেডিকেল কলেজৰ এজন ষ্টুডেণ্টৰ লগত এটা ভিডিঅ' বনাইছিলোঁ সেই ভিডিঅ'টোত তেওঁ নিজেও কৈছিলে যে ৰাতিপুৱা সাতটা বজাৰ পৰা দুপৰীয়া এটা বজালৈ ডিউটি থাকে দুটাৰ পৰা ছয়টা বজালৈ আমাৰ মানে ক্লাছেছ থাকে চ' তোমালোকে যদি কোনোবা ভাবি আছা যে মই মানে বি বি এছ চি নাৰ্ছিং কৰিম বি এছ চি নাৰ্ছিঙৰ লগে লগে বা বি এছ চি মেডিকেল টেকন'লজিৰ লগে লগে মই নিটৰ বাবে প্ৰিপেয়াৰেশ্যন কৰিম ছ' এই ক্ষেত্ৰত মই তোমালোকক ছাজেষ্ট কৰোঁ বা হাইলি ৰেকমেণ্ড কৰোঁ তোমালোকে বি ফাৰ্ম ক'ৰ্চটো চুজ কৰিব পাৰা কাৰণ বি ফাৰ্মৰ যোনি টাৰ্মছ থাকে বা বি ফাৰ্মত যিমানখিনি বস্তু থাকে সেইখিনি অলমষ্ট নীটৰ লগত মিলা মিলিকৈ থাকি যায় বা পঢ়ি থকাৰ সময়ত কেমেষ্ট্ৰি বা কাৰণ দুটা বস্তুৰ মাজত বেছি সিমান এটা ডিফাৰেন্স তোমালোকে ফেচ নকৰা কিন্তু বি এছ চি নাৰ্ছিং যদি কোনোবা কৰা আৰু নীটৰ বাবে প্ৰিপেৰেশ্যন কৰা মই হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট কৈছোঁ তোমালোকক টাইম নোপোৱা তোমালোকে মিলাব কিন্তু বি ফাৰ্ম কৰা টাইম মিলাব পাৰিবা সো মানে ভাব এই বস্তু বহুখানি স্টুডেন্টে রিলেট পাৰিব বা বুজিব পাৰিব এই ক্ষেত্রে আর ইয়ার পিছু মানে একটা নেক্সট ইন্টারেস্টিং কুয়নত আজিরপা কেদিন আগত একটা নোটিস আহিছিল যে এক্সিট এক্সামৰ উপর সো এই এক্সিট এক্সামরিম মানে কই দিবা বস্তু যে এক্সিট এক্সাম কি হয় বহুতে এক্সিট এক্সাম মানে বুঝি না এক্সিট এক্সাম কিয় হয় বা কিয় দিব লাগে এই দিব লাগে আগতে নোহাতে কি প্রফিট হওয়া নাছিল এটা কি হয়েছে এই ক্ষেত্রে তুমি অকণমান ডিটেলি বুঝাই দিবা হয় তো এক্সিট এক্সাম তো কি হয় আপনাদের যদি ইউনিভাৰ্চিটিৰ পৰা যেতিয়া আপুনি পঢ়ি থাকে মানে আপোনাৰ এছ এছ ইউ এইচ এছৰ পৰা বাহিৰত যেতিয়া আপুনি পঢ়ি থাকে ইউনিভাৰ্চিটি হওক বা প্ৰাইভেট ইনষ্টিটিউটৰ পৰা যেতিয়া আপুনি পঢ়ি থাকে তেতিয়া এক্সিট এক্সামটো দিব লাগিছিলে মই আগতে ডি ফাৰ্মি দিব লাগিছিলে বুলি শুনিছিলোঁ এক্সিট এক্সামটো কিন্তু আমি দিব নালাগে আমি যেতিয়া আমি কিয়াচা মেডিকেল কলেজ বা আপুনি যেতিয়া গুৱাহাটী মেডিকেল কলেজ বা শিলচৰ মেডিকেল কলেজৰ আণ্ডাৰত আহি যাব তেতিয়া আমাৰ এক্সিট এক্সামৰ প্ৰয়োজন নাথাকে কিন্তু যেতিয়া আপুনি প্ৰাইভেট ইনষ্টিটিউটত পঢ়ি থাকিব বা আদাৰ ইউনিভাৰ্চিটিৰ পৰা পঢ়ি থাকিব তেতিয়া আপুনি কি হয় যিটো আছাম ফাৰ্মাচী কাউঞ্চিলৰ পৰা এইটো পাতিব একজিট এক্সামটো ত' সেইটো এক্সিট এক্সামত আপুনি বহিব লাগিব আৰু একজিট এক্সামটো কি হয় আপুনি যে ওলালে যে আপুনি বি ফাৰ্ম ক'ৰ্চ কৰি বা ডি ফাৰ্ম ক'ৰ্ছ কৰি ওলালে তাৰ কাৰণে আপুনি লাইচেঞ্চখন তেতিয়া ডাইৰেক্ট নাপাব যিহেতু আপুনি এছ এছ ইউ এইচ এছৰ আণ্ডাৰত পঢ়া নাছিলে আপুনি আডাৰ ইউনিভাৰ্ছিটি বা প্ৰাইভেট ইনষ্টিটিউটৰ পৰা পঢ়িছে গতিকে তেওঁলোকে কি কৰিছে এইটো এইখিনি ষ্টুডেণ্টৰ কাৰণে কি কৰি দিছে সেইটো দিব লাগিব আৰু এক্সিট এক্সামটো দিয়াৰ পিছতহে তেওঁলোকে লাইচেঞ্চৰ বাবে কোৱালিফাই হৈ যাব আপুনি উইদাউট একজিট এক্সাম আপুনি লাইচেঞ্চ নাপাব তো এইটো লাইচেঞ্চৰ কাৰণে বা বি ফাৰ্ম এক্সামটো ডাইৰেক্ট দি আপুনি লাইচেঞ্চ নাপাব যদিহে আদাৰ ইউনিভাৰ্চিটি বা আদাৰ কাউঞ্চিলৰ পৰা আপুনি দিয়ে গতিকে তেতিয়া নাপাব আৰু যদি আপুনি এছ এছ ইউ এচ এছৰ আণ্ডাৰত আছে দেন আপুনি এক্সিট এক্সামটো দিব নালাগে এই ক্ষেত্ৰত মানে মই যিমান দূৰ বুজিব পাৰিছো এক্সিট এক্সামটো যোনবিলাক ষ্টুডেণ্টে জি এম চি এম চি এণ্ড এছ এম চি এই তিনিখন কলেজত পঢ়ি আছে তেওঁলোকে একজিট এক্সাম দিব নালাগে ষ্টুডেণ্টবিলাক নিজে গম পাব চ' তেওঁলোকে এক্সাম দিব লাগিব তুমি এইটো ক'ব বিচাৰিছা হয় তাতে নটিছখনত তেনেকে লিখা আছে যে তেওঁলোকে আদাৰ ইউনিভাৰ্চিটি বা আদাৰ কাউঞ্চিলিঙৰ পৰা যদি দিয়ে তেন্তে তেওঁলোকে এক্সিট এক্সামটো দিয়াটো মানে বাধ্যতামূলক তেওঁলোকে দিব লাগিব নহয় নহ'লে তেওঁলোকে আদাৰৱাইজ লাইচেঞ্চৰ কাৰণে প্ৰিফেয়াৰ নহ'ব তো এইটো ৰুল অনাৰ এটা ৰিজন কৈ দিওঁ বহুতে নাজানিব পাৰা বা বস্তুটো বুজি নাপাব পৰা মই একেবাৰে চিম্পল ৱেট কৈ দিওঁ আগতে বা দুই হাজাৰ বাইছ মানলৈ কিছুমানে ইলিগেলি লাইচেঞ্চ ওলাইছিল হয় মানে ফাৰ্মাচীৰ বহুত ইনলিগেল লাইচেঞ্চ ওলাইছিল আৰু পুলিচে বা এনেকুৱা ধৰণে বহুত জব্দও কৰিছিল চ' সেই ইলিগেল লাইচেঞ্চটো যাতে ৰখিব পাৰে যাতে অৰিজিনেল মেডিচিনখিনি অৰিজিনেল যোনে যাক লাগে নিডেড মানুহৰ তাতে বস্তুখিনি যায় সেইবাবে এই এক্সিট একজামটো কণ্ডাক্ট কৰা হয় আৰু এক্সিট এক্সামৰ বিষয়ে আই থিংক গোটেইখিনি বস্তু যিমানখিনি ষ্টুডেণ্টৰে ডাউট আছিল সেইখিনি তোমালোকৰ চল্ভ হৈ গ'ল বুলি ভাবি বা বুজি পোৱা বুলি ভাবিছো আৰু মই এই ক্ষেত্ৰতো এটাই বস্তু কম যিমান পাৰা সিমান প্ৰাইভেট ইনষ্টিটিউচনৰ পৰা আঁতৰি

কিন্তু তোমালোকে যিটো ৰিটাৰ্ণৰ ইনভেষ্টমেণ্ট পাবা বা যিটো এক্সামৰ দিয়াৰ পিছত তোমালোকে সেই ভেলিউটো পাবা এক্সিট এক্সাম দিব নালাগিব চৰকাৰীত পঢ়িলে কম খৰচত হ'ব ত' বস্তুটো মই ভাবোঁ বহুত বেছি বেনিফিচিয়েল হয় আৰু যিমানবিলাক ষ্টুডেণ্টে প্ৰাইভেটকৈ বিফৰ্ম কৰিম বুলি ভাবি আছে মই কওঁ যে প্ৰাইভেটকৈ বিফৰ্ম এতিয়া কৰাতকৈ যদি পাৰে চৰকাৰীকৈ কৰক নহ'লে আদাৰ কৰ্চেছত নাথামাৰক মই সেইটোৱে ক'ম এই ক্ষেত্ৰত কাৰণ একজিটত মই এটা বস্তু কৈ দিওঁ যিমানবিলাক ষ্টুডেণ্টে ভাবি আছা যে মই প্ৰাইভেটকৈ পঢ়িম দেন তোমালোকক মই এটা বস্তু হাইলি ৰিকমেণ্ড কৰোঁ যে পাৰিলে তোমালোকে গভাৰ্মেণ্ট কলেজত মাথা মাৰা গভাৰ্মেণ্ট কলেজত মাথা মাৰিলে তোমালোকে কম খৰচত হ'ব এক্সিট একজাম দিব নালাগে আৰু একজিট এক্সামৰ এটা বস্তু কৈ দিওঁ বহুখিনি এনেকুৱা ষ্টুডেণ্ট থাকে যিখিনি ষ্টুডেণ্টে বাংলাদেশ বহুতে এম বি বি এছৰ বাবে মাথা মাৰে বাংলাদেশত যায় পঢ়িম বাংলাদেশৰ পৰা পঢ়ি আহে আহি পেলাই ইয়াতে এক্সিট এক্সাম দিব বিচাৰে পাছত এক্সিট একজাম পাছ কৰিব নোৱাৰে চ' অলপ এক্সিট এক্সামটো ডিফিকাল্ট আছে মানে মই যিমান দূৰ জানো এই ক্ষেত্ৰত মই ডিটেইলি নকওঁ আৰু কিন্তু বস্তুটো মই যিমান দূৰ জানো তোমালোকে যদি পাৰা বা তোমালোকে যদি চিৰিয়াছ হয় দেন তোমালোকে পাৰিলে গভাৰ্মমেণ্ট কলেজত মাথা মাৰা আৰু গভাৰ্মেণ্ট কলেজত মাথা মাৰিলে কম খৰচত হ'ব নাম্বাৰ ওৱান এইটো আৰু ছেকেণ্ড টুলি তোমালোকে এক্সিট এক্সাম দিব নালাগিব আৰু তোমালোকে প্ৰাইভেট কলেজতকৈ গভাৰ্মেণ্ট কলেজৰ লেবৰেটৰী বা বেলেগ বস্তুবিলাকো তোমালোকে ডিটেইলি এক্সপ্ল'ৰ কৰিব পাৰিবা কিন্তু প্ৰাইভেটত নোৱাৰা চ' যিমানখিনি ষ্টুডেণ্টে ছিৰিয়াছ হয় মেক্সত তোমালোকে পাৰিলে গভৰ্ণমেণ্ট কলেজৰ বাবে চেষ্টা কৰা প্ৰাইভেট কলেজত ডাইৰেক্টলি এডমিশ্যন পাবা বাট আফটাৰ ফ'ৰ ইয়াৰ বা চাৰি বছৰৰ পিছত এক্সিট এক্সাম দিব লাগিব চ' যিমানবিলাক ষ্টুডেণ্টে এতিয়ালৈ ক'ৰ্টটো এনৰল কৰা নাই যদি কৰিবলৈ মন কৰা তেন্তে লিংক তেন্তে ডেছক্ৰিপশ্যন বক্স জইন নাও ছ' ইয়াৰ পিছত নেক্সট এটা মই ইণ্টাৰেষ্টিং কুৱেশ্যন সুধিম যদি দুহেজাৰ চৌব্বিছ বৰ্ষত কোনোবা ষ্টুডেণ্ট অ'নলি ফাম একজাম দি পেলাই চৰকাৰীভাৱে মেডিকেলত আছাম মেডিকেল কলেজত পঢ়িব বিচাৰে তাৰ বাবে ছেভ স্ক'ৰ কি হ'ব তুমি এইখিনি বস্তু জেনেৰেল এজন স্টুডেন্টর ভাবে কবা জেনারেল স্টুডেন্টর ভাবে কিমান মান লাগিব আপনার অলমোস্ট 80 প্লাস থরি থো দিয়া ফাইভ বলি যেতো কইছে এইট 80 প্লাস টার্গেট করি রাখা বা 85 প্লাস করিব পারি যে সিওরলি পাই যাব বলি কব পারি সো এখিনি আছে আজি আমার মানে গুতেখিনি আলোচনা করিল ডিসকাস করিল ভিডিওটো কখন দেরি হল ভিডিওটো শেষ করার আগে মই তোমাক এটা লাস্ট কোশ্চেন দিম বা এটা বস্তু হুদিম जित হইছে লাস্ট ইয়ার তুমি কিমান মার্ক এন্ড কিমান র‍্যাঙ্কত সিট পাইছিলে হেতু তুমি আকোবার কই দিবা আর তোমার ক্যাটেগরি কি আছিল হয় মই লাষ্ট ইয়াৰ ছেভেণ্টি নাইন আছিলে মোৰ আৰু ৰেংক আছিলে মোৰ এইটিন আৰু কেটেগৰী মোৰ অ' বি চি আৰু মই হয় অ' বি চি আছিলোঁ আৰু মাৰ্কচ আছিল ছেভেণ্টি নাইন আৰু মোৰ ৰেংক আছিলে এইট্টিন ত' খুবেই ভাল ৰেংক আছিল সেইবাবে মানে ভালদৰে চিটটো পাই গৈছে আৰু যেতিয়া এডমিশ্যন লৈছিল সহায় কৰিব চেষ্টা কৰিছিলোঁ চ' হয় হয় সেইটো মই ক'ব বিচাৰোঁ যে মই খুব দাদাৰ লগত কণ্টেক্ট আছিলোঁ সেইখিনি সময়ত তেওঁ মানে মোক একদম ফাৰ্ষ্ট ৰিজাল্ট ওলোৱাৰ পৰা নহয় নহয় ফাৰ্ষ্ট এপ্লাই মানে যেতিয়া ন'টিফিকেশ্যন ওলাইছিলে একজামৰ তাৰ পৰা একদম এডমিশ্যন কেতিয়া হ'ব কেতিয়া ৰিজাল্ট দিব ৰিজাল্টৰ মোক চব ফালৰ পৰা সহায় কৰিছিলে তেওঁ আনকি মই এডমিশ্যন ল'ব যোৱাৰ দিনা আগলৈকে তেওঁ মোক মানে হেল্প কৰি আছিলে কেনেকৈ যাব লাগিব ক'লৈকে যাব লাগিব ক'ত যাব লাগিব কেনেকৈ এডমিশ্যনটো ল'ব লাগিব তেওঁ মোক আনকি চিনাকি নাম্বাৰো দিছিলে বহুত কথা পাতি ল'ব কাৰণে তো মই দাদাক সেইকাৰণে বহুত ধন্যবাদ জনাব খুজিছোঁ থেংক ইউ আৰু আপুনি মোক সঁচাকৈ বহুত হেল্প কৰিছে মোক এইটো ক্ষেত্ৰত আৰু মই আপোনাৰ লগত আছিলোঁ কাৰণ সেইখিনি সময়ত কণ্টেক্ট হৈ পিনে সেইকাৰণে মই ইমান মানে খবৰবিলাক পাই আছিলোঁ ইমান জল্দি জল্দি কিছুমানে গমেই নাপালে এক্সাম কেতিয়া হৈ গ'ল বা ছেকেণ্ড কাউন্সেলিং কেতিয়া হ'ল ফাৰ্ষ্ট কাউন্সেলিং কেতিয়া হ'ল তেওঁলোকে গমেই নাপালে কিন্তু ৰেংক ভালো আছিল কিছুমানৰ ত' সেইটো ক্ষেত্ৰত মই দাদাৰ পৰা খুব উপকৃত হৈছোঁ আৰু দাদাক তাৰ বাবে মই ধন্যবাদ জনাইছোঁ তো যিমানখিনি ষ্টুডেণ্টে আমাৰ মানে জেনেৰেলি ক'বলৈ গ'লে লাষ্ট ইয়াৰ ৰিভুক লৈছিল তেওঁলোকক আমাৰ ফালৰ পৰা আমি প্ৰত্যেকটো নটিফিকেশ্যন দিছিলোঁ যাৰ ফলত তেওঁলোকে একো বস্তুৱেই মিছ কৰা নাছিল তো এইবাৰো আমাৰ কৰ্চটো যিমানখিনি ষ্টুডেণ্টে লয় তেওঁলোকক আমাৰ ফালৰ পৰা প্ৰত্যেকটো ইনফৰ্মেশ্যন এটা যদি চিট খালী থাকে সেইটো ইনফৰমেশ্যন আমাৰ ফালৰ পৰা আমি দিম যাৰ ফলত তেওঁলোকে চিটটো যাতে ভালদৰে পায় ভিডিঅ'টো শেষ কৰিম শেষ কৰাৰ আগতে তুমি যদি তোমাৰ আপকামিং জুনিয়ৰ্ছবিলাকৰ বাবে কিবা ক'ব বিচাৰা সেইটো ক'ব পাৰা হয় মই তেওঁলোকক এইটোৱে ক'ব খুজিছোঁ যোনে মানে এইবাৰ মেডিকেলৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে য'ত কোনোতো ক'ৰ্ছে কম নহয় ক'ৰ্চ আপোনাৰ চবতে কষ্ট হ'বই আৰু মই যিহেতু মই বি ফাৰ্ম চইচ কৰিছোঁ গতিকে মোৰ কিছু মই ভাল দিশ দেখিছোঁ তাৰ কাৰণে মই এইটো চইচ কৰিছোঁ আৰু এজ এ মই ভাবোঁ এজ এ ছোৱালী হিচাপে মানে বি ফাৰ্ম ক'ৰ্চটো খুব উপকৃত হয় আৰু খুব কম আমাৰ ছোৱালীবিলাক খুব কম সংখ্যক আছে আমাৰ যেতিয়া মই নিজে পঢ়িব গৈছোঁ মই তাতে গম পাইছোঁ যে ছোৱালীখিনি খুব কম সংখ্যকভাৱে আছে ডি ফাৰ্মে হওক বি ফাৰ্মে হওক তো তেওঁলোকে অলপমান জনাটো উচিত যে এইটো কেনেকুৱা ধৰণৰ ক'ৰ্চ হয় বা তেওঁলোকক হয়তো জনোৱা নাই কোনেও এতিয়ালৈকে এইটো ক'ৰ্চৰ বিষয়ে তো আপোনালোকে জানি লওক আৰু চবে ভালকৈ পঢ়া তাৰপিছত মই এইটোৱে ক'ব খুজিছোঁ নিটৰ কাৰণে যি যোনে যোনে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণেতো বি ফাৰ্ম বা বি এছ চি নাৰ্ছিং চি ডাব্লি এক্সামবিলাক ষ্টেটৰ ভিতৰত বহুত ইজি হৈ যাব তো তোমালোকে ক'ল নীটটোৱে যে বহুত ডাঙৰ বস্তু এইটো ভাবি নল'বা চব গোটেইখিনি পঢ়ি থাকা গোটেইখিনি এণ্ট্ৰেন্স এক্সাম দিয়া বি এছ চি নাৰ্ছিং হওক বি ফাৰ্ম হওক পেৰামেডিকেল হওক যেতিয়া এইটো তুমি কৰ্চৰ ভিতৰত সোমাই যাবা তেতিয়া গম পোৱা যায় যে এইটো বস্তুৰ ডিমাণ্ড কিমান বৰ্তমান সময়ত চলি আছে বা এম বি বি এছে বা মই সেইটো ক'ব খোজা নাই নিতে এম বি বি এছ ডক্টৰে যে সেই সেইটো মোক ক'ব খোজা নাই নৰ্মেল কৰ্চ কৰিও তুমি নিজৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি থাকিব পাৰিবা আমিও কৰি আছোঁ নিজৰ কাৰণে প্ৰিপেয়াৰেশ্যন বৰ্তমান বিভিন্ন একজামৰ কাৰণে ইউ পি এছ চি এ পি এছ চিৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকিব পাৰিম আৰু বি ফৰ্ম কোৰ্চটো কৰি টাইম হাতত থাকে এইবিলাক প্ৰিপেয়াৰ কৰাৰ কথা ভাবিবৰ কাৰণে জেনেৰেল ক'ৰ্ছৰ তুলনাত টাইম থাকে ত' প্ৰিপেয়াৰ কৰি থাকিব পাৰিম চ' ভালকৈ পঢ়া যি হেল্প লাগিব দাদা আছে দাদাৰ পৰা ল'লে হ'ল দাদাই সহায় কৰিব যিমান পাৰে আৰু ভালকৈ পঢ়া সেইটোৱে এণ্ট্ৰেন্সবিলাক ভালকৈ দিয়া ব্যস্ত ফিলাক আগন্তুক তোমালোকৰ ভৱিষ্যতৰ কাৰণে ধন্যবাদ তো এইখিনি কৈ আজি ভিডিঅ'টো সামৰণি কৰোঁ চ' যিমানবিলাক ষ্টুডেণ্টৰ হয়তো এই ভিডিঅ'টো বনোৱাতে আমাৰ কিবা সৰু সুৰা মিষ্টেক হ'ব পাৰে সেইখিনি তোমালোকে মানে কিবা যদি ভুল হয় সেইখিনি আমাক ক্ষমা কৰি দিবা আৰু আমি ভিডিঅ'টোত কোনো ধৰণৰ স্ক্ৰিপ্ট আমি লিখি নলওঁ যে লাইক এইটো বস্তু হ'ব লাগিব মাজতে মই বি ফাম ক'বৰ ঠাইত মাজে মাজে বি এছ চি নাৰ্ছিং ওলাই গৈছে তোমালোকে ভিডিঅ'টো যিমানবিলাকে গুৰুত্ব সহকাৰে চাইছে আৰু গম পাবা মাজে মাজে মোৰ বি এছ চি নাৰ্ছিং ওলাই গৈছে সো আমি একেবারে স্ক্রিপ্টেড নয় মানে যেন পড়ে সিমান মানে ট্রান্সপেট বস্তুখিনি তোমালোকৰ মাজলৈ আনিব চেষ্টা করেছো প্ৰথমবাৰৰ বাবে একটা নতুন মানে যাতে স্টুডেন্ট খেয়ে গম পায় যুনে বি ফার্ম করে আছে বস্তুখিনি গম পায় পৰাই গম পো সো এই বস্তু চেষ্টা করছো খুবই ভাল লাগিল তুমি তোমার টাইমখিনি দিয়াৰ দিয়ার সো আজি ইমানতে সমাপ্ত কৰিম খুবই মানে ধন্যবাদ আর